নমস্কাৰ স্বাগতম জনাইছোঁ সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি থাম্বনেল লিখি আপোনালোকে হয়তো গম পাইছে যে মই কি বনাব গৈ আছোঁ। আচলতে গৰমৰ বন্ধ যিহেতু ঘৰত সকলো আছে, ভাইটি ভণ্টি সকলো যিহেতু আছে, সিহঁতে ভাবিলে আজি এটা চটপটা কিবা এটা খাওঁ। তো মই ভাবিলোঁ যে আজি আলু চপ বনাই দিয়া যাওক। আৰু আলু চপ বনাবলৈ ঘৰতে থকা কিছুমান বস্তু ইউজ কৰিছোঁ দেই। আলুকেইটা বইল কৰি তাত জলকীয়া, নহৰু, অকণমান চুজি, পিঁয়াজ আৰু অকণমান গৰম মছলা যদি পাৰে দি দিব, খাই ভাল লাগিব। আচলতে সেইখিনি দিয়াৰ পাছত মেৰিগ'ল্ড বিস্কুটৰ গুড়ি বনাই লৈছিলোঁ, সেইখিনি তাৰ লগত মিলাই দিলোঁ, মানে সৰু সৰু বলকেইটাৰ লগত আৰু সেইখিনি হয় মানে মই গৰম হ'বলৈ কেৰাহীও পাতি দিলোঁ। কেৰাহী পাতাৰ পিছত তাত মই দিলোঁ মিঠাতেল, আৰু মই মিঠাতেলেই ইউজ কৰোঁ যিকোনো বস্তু বনালেও। আৰু সেয়া দেখিছে নহয়, কেৰাহী গৰম হয় মানে মই এটা এটাকৈ ফ্ৰাই কৰিব ল'লোঁ। আৰু ফাইনেলি আমাৰ আলু চপ তৈয়াৰ হৈ গ'ল আৰু ঘৰৰ মানুহেও খাই খুব ভাল পালে। আপোনালোকেও বনাই চাব আৰু শেষলৈকে চোৱাৰ বাবে ধন্যবাদ দেই।